প্ৰেমৰ বাবেই বন্ধুৱে হত্যা কৰিলে বন্ধুক। বন্ধুক হত্যা কৰি বন্ধুৱে কাঢ়ি ললে মোবাইল ফোন। কিন্তু কাঢ়ি লোৱা মোবাইলেই কাল হ'ল হত্যাকাৰীৰ। দুধনৈ দামোৰা পথাৰৰ নিৰ্মীয়মান অট্টালিকাত বন্ধুক হত্যা কৰি আত্মগোপন কৰা দুই হত্যাকাৰী জালত পৰিল আৰক্ষীৰ। হত্যাকাৰীৰ ভাষ্যত পোহৰলৈ আহিল বন্ধুৱে বন্ধুক হত্যা কৰা নিষ্ঠুৰ কাহিনী। 9 এপ্ৰিলৰ নিশা হত্যাৰ বলি হৈছিল ফিল্টু চালী। পিছদিনাই নিৰ্মীয়মান ঘৰটোৰ চৌহদতে গাঁত খান্দি পুতি থোৱা অৱস্থাত মৃতদেহ উদ্ধাৰ হ'ল যদিও নিখোজ হৈ আছিল ফিল্টুছৰ মোবাইলটো। সেই মোবাইলৰ লোকেশ্যন ট্ৰেক কৰিয়েই আৰক্ষীয়ে গুৱাহাটীৰ হাতীগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিলে আশ্ৰফ আলীক। এওঁ দুধনৈত এটা মাৰ্ডাৰ হৈছিলে, কম বয়সীয়া ল'ৰা এজনক মাতৃ মাৰিছিলে। আজি আমি তেওঁক ইয়াতে হাতীগাঁৱত পাই পেলাই ধৰিলোঁ। এওঁৰ নাম আশ্ৰফ আলী, তেওঁৰ ঘৰ গৰৈমাৰী ছয়গাঁও। আশ্ৰফৰ স্বীকাৰোক্তিৰ ভিত্তিতেই দুধনৈত গ্ৰেপ্তাৰ আনটো হত্যাকাৰী বাবুল ৰায়। আসামী ধৰাৰ পিছত ভিক্টিমৰ যিটো মোবাইল ফোন, মোবাইল হেণ্ডছেট, সিহঁতৰ পজিশ্যনৰ পোৱা গৈছে। চিম কাৰ্ড দুটা ঘটনাস্থলীতে য'ত সিহঁতে লুকাই থৈছিলে তাৰ পৰা পোৱা গৈছে। আৰু ইতিমধ্যে সিহঁতে যিবিলাক বস্তুৰেদি এই হত্যাকাণ্ডটো কৰিছিলে, সেই বস্তুবিলাকো আমি সিহঁতে যেনেকুৱাকৈ আমাক দেখাই দিছে সেইমতে আমি উদ্ধাৰ কৰিব সক্ষম হৈছোঁ। গৃহ নিৰ্মাণৰ শ্ৰমিক হিচাপে একেলগে কৰ্মৰত আছিল তিনি বন্ধু ফিল্টুছ, আশ্ৰফ আৰু বাবুল। আনকি বন্ধুত্ব সূত্ৰেই ৰাজমিস্ত্ৰী ককায়েকৰ লগত নাথাকি ফিল্টুছ একেটা কেম্পতে আছিল আশ্ৰফ আৰু বাবুলৰ সৈতে। কিন্তু সেই বন্ধুৱেই ধনৰ লগতে এটা সাধাৰণ কাজিয়াৰ বাবে নৃশংসভাৱে হত্যা কৰিলে ফিল্টুছক। দুয়োটাই তাঁৰেৰে ভাঁজ লগাই হত্যা কৰিছিল ফিল্টুছক। ৰথ কোৰ আৰু লাঠিৰে চলাইছিল নিৰ্মম প্ৰহাৰ। আনকি বন্ধুৰ মৃতদেহ পুতি থোৱাৰ পাছতো ভাতো খাইছিল দুই হত্যাকাৰীয়ে। গ্ৰেপ্তাৰ হোৱা আশ্ৰফ আৰু বাবুলৰ ভাষ্যত প্ৰকাশ পাইছে এই নিষ্ঠুৰ ঘটনা। ছাত্ৰৰ ওপৰত লৈ গৈছিলে, দুইজনে পইচা খুজিছিলে ভাইটিৰ পৰা, পইচা দিয়া নাই, নাদৰ কাৰণে পইচা আৰু মোবাইলটো কাঢ়ি লওঁতে মাৰি দিছে, এইটো দিয়া নাই, এইটো মাৰি দিছে। বন্ধু মানে একেলগত থাকে, ৰাতি থাকে একেলগত। কেইটামান টকাৰ বাবেই বন্ধুৱে বন্ধুক হত্যা কৰাই চাঞ্চল্যকৰ ঘটনাই কপাই গৈছে দুধনৈৰ লগতে তিনিওৰে জন্মস্থান ধুবুৰী, গৌৰীপুৰ আৰু গোলকগঞ্জ। দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।